নটা ফোন আহিছিল মোলে। ফোন অহাৰ পিছত গম পোৱা গ'ল যে পাৱাৰ লাইন ইণ্ডাষ্ট্ৰীত এজন আমাৰ ঘৰৰ কাষতে ভাড়া থকা, তেওঁ বৰ্তমান আগতে আছে মঙলদৈ ল'ৰা, ইয়াত আহি পেলাই তেওঁ ভাড়া কোম্পানীত কাম কৰে পাৱাৰ ইণ্ডাষ্ট্ৰীত, আৰু তেওঁ বোলে খুঁটা ওপৰৰ পৰা মিনিমাম 40 ফুট ওপৰৰ পৰা তেওঁ পৰি পেলাই মূৰত আঘাত পাইছে। মই লগালগ আপোনাৰ টাইমছত গ'লোঁ, টাইমছত নিছে বুলি গম পাই, টাইমছত যোৱাৰ পিছত টাইমছত গম পোৱাৰ লগে লগে তাৰ ছিকিউৰিটি এজনে সুধিলোঁ, টাইমছত তেওঁ ক'লে যে তেওঁ ঢুকালে, তেওঁ পোষ্টমৰ্টমৰ কাৰণে টুপুকি নিছে। টুপুকিত গৈ পেলাই গম পোৱা গ'ল তেওঁ লগৰ চগৰ সোধা হ'ল, লগৰকেইজনক সোধা হ'ল। সোধাৰ পিছত তেওঁলোকে কৈছে যে প্ৰশান্ত নামৰ ল'ৰা এজন, ইহঁতৰ ইনচাৰ্জ এজনে তেওঁক কামটো কৰিবৰ কাৰণে কৈছিল। তেওঁ কিন্তু সেইটো কাম অৰিজিনেল তেওঁ কাম নহয়, তেওঁ ইলেক্ট্ৰিচিয়ানৰ কাম, তেওঁ হেৰি কিবা জে চি বিৰ কিবা হেৰিৰ আৰু মানে কাম কৰিবলৈ ওপৰত উঠাইছিল। উঠোৱাত তেওঁলোকে ওপৰত উঠি কাম কৰি থকা অৱস্থাত মানে শ্লিপ খাই তলত পৰিছে। তে মই আমি এটাই বুজি পোৱা নাই যে ইমান ডাঙৰ এটা ইণ্ডাষ্ট্ৰীত তে ছেফটি বোলা বস্তুটো আছেনে নাই, আমাক সেইটো প্ৰশ্ন লাগে। আৰু যদি ছেফটি আছে তেওঁ ছেফটি ব্যৱহাৰ কৰিবলৈ কিয় নিদিলে, তেওঁ নকৰিলে, কিন্তু তেওঁৰ চাই থকাটো এজন ইনচাৰ্জ আছে, তে ইনচাৰ্জজনে কিয় নকৰিলে যে তেওঁ নমাই আনি পেলাই ছেফটি বেল্ট লগাই পেলাই কিয় ওপৰত নুঠালে। আজি মই ধিক্কাৰ দিছোঁ ইয়াৰ পৰা যে এই কোম্পানীটোত ছেফটি বোলা বস্তুটো সদ্যহতে চাগে নাই, সেইকাৰণে তেওঁ ছেফটি বেল্ট নলগালে। আৰু ছেফটি এজ এনেকুৱা এটা ডাঙৰ এটা ইণ্ডাষ্ট্ৰীত এজন ছেফটি অফিচাৰ বিশেষ দৰকাৰ, তেওঁ ছেফটি অফিচাৰজন কিহৰ কাৰণে ৰখা নাই। আৰু এতিয়া অলপ আগত আমি এই কোম্পানীটোৰ ভিতৰত সোমাবৰ কাৰণে আমি বিচাৰিলোঁ, কিন্তু তেওঁলোকে আমাক নোসোমাই কেইজনমান মানুহক সোমোৱাই পেলাই লৈ গৈছে। এতিয়া কি আছে ইয়াৰ কোম্পানীটোৰ ভিতৰত কি আছে যে আমাৰ যদি স্পষ্ট যদি একো নাই, এতিয়া আমাক সোমাব কি কাৰণে নিদিলে প্ৰশাসন? এই বৰ্তমান তেওঁলোকে গৈ এজনে গৈ পেলাই লৈ আহিছে, প্ৰশাসন আহিছে, আহি প্ৰশাসন ভিতৰত গৈছে চাবৰ কাৰণে। এতিয়া আমিওতো সোমাব লাগে, আমাৰোতো দৰকাৰ ন, যিহেতু আমাৰ ইয়াত খুৰা বৰ্তা দাদাহঁতে ইয়াত কাম কৰি আছে, মোৰ বন্ধু বান্ধৱীসকলে কাম কৰি আছে, আমি জনাটো দৰকাৰ কি কিহৰ কাৰণে এক্সিডেণ্টটো হ'ল। আৰু প্ৰশান্ত বোলা মানুহজন ক'ত এতিয়ালৈকে, এতিয়ালৈকে তেওঁলোকক দেখা নাই যে? আমাক প্ৰশান্তক লাগিব, আৰু এই পৰিয়ালটোলৈ কোম্পানীৰ ফালৰ পৰা সম্পূৰ্ণ সঁহাৰি লাগিব যে ঘটনাটো সেইটোৱে মই কৈছোঁ। একদম আমাৰ 10টা বজাত, আমাৰ 9:30 পৰা আমাৰ ফেক্টৰী আৰম্ভ হয়, ফেক্টৰী 9:30 পৰা আৰম্ভ হয়, বস্তুটো 10টা বজাৰ আগতে হৈ গৈছে। গতিকে সেই বস্তু আৰু লগে লগে আমি হেৰি লৈ পেচেণ্ট লৈ পেলাই আমি হস্পিটেল গুচি গ'লোঁ। গতিকে সেই বস্তুটো কি হৈছিলে সেইটো কাৰণে মোক এদিন সময় লাগিব, সেইটো হ'লে মই নিশ্চয় জনাই দিম। একচুৱেলটো মই কিন্তু 8-10 বছৰ পিছৰটো নিশ্চয় আছে, কিন্তু একচুৱেলটো ফিগাৰটো মই এতিয়া মোৰ মাইণ্ডত অহা নাই, গতিকে সেইটো মই তেওঁ ডেট অফ জইনিং চব আছে, গতিকে সেইখিনি আপোনালোকক তেখেতৰ মিছেছ আপোনাৰ 6 মান্থৰ প্ৰেগনেণ্ট হৈ আছে। হয়, গতিকে এই ক্ষেত্ৰত মানে কোম্পানী ফলত আপোনালোকে কেনেকুৱা ধৰণৰ মানে তেওঁলোকক সহায় আগবঢ়াব কি কয় চাওক, সেইখিনি আমাৰ মেনেজমেণ্টে নিশ্চয় ল'ব, আৰু তেখেতৰ পৰিয়ালৰ হেৰি পিছৰখিনিও আমি কি হেৰি কৰিব সেইটো মেনেজমেণ্টে ডিচিশ্যন কিবা এটা হেৰি নিশ্চয় কৰিব। কিন্তু আজি এইটো ডেটত মই সেইখিনি ক'বলৈ হেৰি নাই, যেতিয়া হ'ব মই আপোনালোকক জনাই যেনেকৈ কৈছে তেনেকৈ কৈ দিলোঁ। মই মালটো ঘূৰি গৈছে না খুন্দা খাইছে না না ডাং খাইছে মই এইটো গম নাপাওঁ, তেতিয়া যেতিয়া পৰি গৈছে তেতিয়াই মই দেখা পালোঁ। জখলাডালত উঠিছিল নহয় জানো? এই জখলাৰ ওপৰত আছিল, জখলাডাল তলত ধৰিছিল নে নাই কোনোবাই? কোনো ধৰা নাই, কিন্তু কোনো নাছিল, চবে কামত মানে বেচমেন ধৰি আছিলে, ই পেলাব নোৱাৰি পটককে। জখলাডাল ধৰা কাম হয়নে নহয়, এনে ধৰিব লাগে নে নাই, নিয়মত ধৰিব লাগে নে? হয়, মই কিন্তু মই অকলে আছিলোঁ, এনে ধৰিব লাগে নে জখলাডাল? হয়, ধৰিব লাগে, ধৰিব লাগে। ধৰা মানুহ নাছিলে? নাছিলে। সেইটো চোৱা চিতা কৰা মানুহ আছিল নে নাই, এই কোম্পানীটোত চোৱা চিতা কৰা মানুহ আছিল নে নাই সেইখিনি সময়ত? আছিল, লগত নাই মানে আগত আছিল নে নাই নাজানো, আমি বেলেগ কাম কৰি আছিলোঁ, মানে তেতিয়া নাছিলে, মোক মাতোতে নাছিলে।